অসমৰ ৰাইজে জানে, আপোনালোকে জানে, ডলাৰ বডি ডলাৰ বগৰী সদৃশ এজন নেতা, নাম হৈছে হিমন্ত বিশ্ব শৰ্মা। তেখেতে বিটিএডি নিৰ্বাচনী প্ৰচাৰৰ কাৰণে এই বিজনীৰ আনন্দ বাজাৰত আহি আছে। তেখেতে আশোক ছাত্ৰ সন্থাক ভয় খাইছে, বিটিএডি ৰাইজক ভয় খাইছে, যাৰ কাৰণে তেখেতে গাড়ী দি নাহি উপৰেদি অহাৰ কাৰণে পৰিকল্পনা কৰিছে। আমি ছাত্ৰ সন্থাই, আমি বিজনী আঞ্চলিক ছাত্ৰ সন্থাই তীব্ৰ ইয়াৰ বিৰোধিতা কৰিছোঁ। আমি কোনোপধ্যেই কা নামনো, অসমৰ ৰাইজে কেতিয়াও কা মনা নাছিল আৰু নামানে। চাওক, আগতে যেতিয়া কা গৃহীত কৰা হৈছিল, তেতিয়া বিজনীত আমি দেখিবলৈ পাইছিলোঁ যে যিবিলাক বাংলাদেশী আছে, সেই বাংলাদেশীবিলাকে ফূৰ্তি লাগি তেওঁলোকে কি কৰিছিলে, ফটকা ফুটাইছিল। যিবিলাকে ফটকা ফুটাইছে তেওঁলোকক আমি ক'ব বিচাৰিছোঁ যে আপোনালোকে ইমান ফূৰ্তি কৰিব নালাগে। কাৰণ কিয়, হিমন্ত বিশ্ব শৰ্মাই নিজে কৈছে যে বিটিএডি বোলে কাখন গৃহীত নহয় বা কাৰ্যকৰী নহয়। যদি নহয় তেতিয়াহ'লে আপোনালোকে কিয় ইমান ফূৰ্তি লাগিছে? আপোনালোকে তেওঁলোকৰ যি হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ, সেই নিৰ্বাচনী প্ৰচাৰত ভুল গৈ লাভ নাই। পাঁচজনকৈ নিৰীহ এই চৰকাৰখনে হত্যা কৰিলে, এইখন চৰকাৰ হৈছে হত্যাকাৰী চৰকাৰ। এই বিটিএডিত ভেদাভেদৰ ৰাজনীতি নচলিব, সাম্প্ৰদায়িক ৰাজনীতি নচলিব। হিমন্ত বিশ্ব শৰ্মাক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। এই বিটিএডিত আমি এই বিজেপিক কোনে ফকৰালিয়ে উৎখাত কৰিবলৈ আমি